হেল্ল' এভৰিওৱান, নমস্কাৰ জনাইছোঁ সকলোকে। আজি মোৰ এটা নতুন ভিডিঅ' লৈ গতিকে এতিয়া মই আজি মোৰ ৰাতিপুৱাৰ যিখিনি গোঁসাই ঘৰৰ কাম কাজ সেইখিনি সম্পূৰ্ণ কৰিলোঁ। এতিয়া আহিছোঁ মোৰ দৈনিক চাফ চিকুণৰ সেই কাৰ্যখিনিলৈ। গতিকে আহক আপোনালোককো মোৰ লগত মোৰ কামৰ ভাগ অকণমান ল'বলৈ দিওঁ। মোৰ এই বিছনাখনৰ ওপৰৰ অংশখিনি সদায় বস্তুৰে ভৰি থাকে, কিন্তু চাফ চিকুণত সময় নহয়গৈ। গতিকে আজি দুদিনৰ পিছত আকৌ মই এনেকৈ চাফ চিকুণ কৰিবলৈ লৈছোঁ। এইখিনি শেষ কৰি লওঁ, এই ধূলি জেগাই জেগাই ধূলিখিনি, এইখিনি মই চাফ চিকুণ কৰি লওঁ। সম্পূৰ্ণ চাফ চাফাই হৈ গ'ল।